সুপ্রভাত প্রিয় দর্শকল, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1946 শকাব্দৰ কাতি মাহৰ 11 তাৰিখ সোমবার, আৰু আজি ইংৰাজী হৈছে 2024 চনৰ অক্টোবৰ মাহৰ 28 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ একাদশী তিথি, দিনৰ 9:06 চলি থাকিব, তাৰপিছত দ্বাদশী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে পূৰ্ব ফাল্গুনী নক্ষত্ৰ, সন্ধিয়া 5:15 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:32:55, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:41:56। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ মতান্তৰে বৈশ্যবৰ্ণ হ'ব, মনুষ্যগণ বান্দৰৰ অস্থি বায়ুযোগ হ'ব, অস্তোত্তৰীমতে মঙলৰ দশা আৰু বিংশোত্তৰীমতে শুক্ৰৰ দশা লাভ কৰিব। কিন্তু সন্ধিয়া 5:15 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কন্যা ৰাশি শুদ্ৰবৰ্ণ মতান্তৰে বৈশ্যবৰ্ণ হ'ব। আজি আদ্য ঋতু হ'লে 7 দিনীয়া প্ৰতিহিতা যোগ পাব। আজি যদি অৱশ্যে 7:35 যোৱাৰ পিছত আদ্য ঋতু হয় তেতিয়াহ'লে কিন্তু 7 দিনীয়া কান্তাযোগহে পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 6:52 পৰা 8:17, গতিকে এইখিনি সময়ৰ পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে আজি দিনৰ 8:35 পৰা 4:45, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব। আজি দেশখন থাকিব পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে অৱশ্যে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকৰ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজি মনত কিবা কথাই চিন্তা অকণমান বৃদ্ধি কৰিব, কিন্তু আপোনাৰ উপাৰ্জন কৰাত আজি বিভিন্ন দিশ সুচল হৈ পৰিব, গতিকে একাধিক পথৰ পৰা আপোনাৰ উপাৰ্জন হোৱাৰ সম্ভাৱনা দেখা গৈছে। আজি ঘৰত কিবা হয়তো সা সম্পত্তিও আপুনি ক্ৰয় কৰিবলগীয়া হ'ব পাৰে, গতিকে ঘৰত কিবা সৰু সুৰা হ'লেও সামগ্ৰী আপুনি ক্ৰয় কৰিব লাগিব। প্ৰেম সম্বন্ধত সিমান শুভ নহয়, গতিকে প্ৰেমত কিছু সতৰ্ক থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ ব্যক্তিসকলে কিন্তু আজি নতুন নতুন কথা জানিব আৰু শিকিব পাৰিব। ক'ৰবাত ছেমিনাৰ নতুবা অন্য ক'ৰবাত গ'লে আপুনি নতুন কথা আজি জানিব আৰু শিকিব পাৰিব, আৰু মনৰ আশাবোৰো পূৰ্ণ হ'ব। বহুদিনৰ পৰা যদি কিবা ভাবি থকা কথা আছে, কাম আছে, সেই কথা নতুবা কাম বনবোৰ আজি কিছু সফলভাৱে ৰূপায়ণ হোৱাৰ সম্ভাৱনাও দেখা গৈছে। আজি বিবাহিতসকলৰ অৱশ্যে বৈবাহিক সম্বন্ধত মধুৰতা আহিব। আজি দিনটো অকণমান অনিশ্চয়তাৰ মাজেৰে পাৰ হ'ব, মনত হয়তো নিৰাশ ভাৱ মাজে সময়ে আহিব পাৰে, গতিকে যিমান পাৰি নিজক পজিটিভ কৰি ৰাখিব, নিশ্চয় আপোনাৰ দিনটো শুভ হৈ পৰিব। বিদ্যাত আনক উপকাৰ কৰা দেখা যাব, গতিকে নিজৰ পঢ়া শুনাৰ কৰি থাকিবলৈকে আনকো কিছু উপদেশ নতুবা সহায় কৰা শিক্ষা ক্ষেত্ৰত দেখা যাব। বাকী সকলো দিশত শুভ। দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব 9 আৰু শুভ ৰং হ'ব বগা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। বিষ ৰাশি ব্যক্তিসকলৰ আজি সৰু কথাত কাৰোবাৰ সৈতে মতভেদ আহিব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কাজিয়া পৰাৰ দূৰত থকাটোৱে আপোনাৰ বাবে ভাল হ'ব, কিন্তু কাৰোবাৰ পৰা যদি ধন লৈ থৈ দিছিল সেই ধন উভতাই দিবলগীয়াও হ'ব পাৰে। আৰু প্ৰিয়জনে অকণমান আপত্তি কৰিব আজি
প্ৰিয়জনৰ আপত্তি পূৰণ কৰিবলগীয়া হোৱাও দেখা যাব। এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো পুৰণা দিনৰ স্মৃতিবোৰ আপোনাৰ মনলৈ আহিব। পুৰণা দিনত কৰি ভাল পোৱা কিবা কাম বনো আপোনাৰ কৰিবলৈ ইচ্ছা যাব। অতীতত সম্বন্ধ থকা কোনোবা ব্যক্তিৰ সৈতে যোগাযোগ হোৱাও দেখা যাব। প্ৰেম সম্বন্ধত নিশ্চয় আজি সুন্দৰভাৱেই পাৰ হ'ব, কিন্তু প্ৰিয়জনৰ মতেই আপুনি চলিব লাগিব। যাত্ৰাত শুভ দেখা পোৱা গৈছে, সৰু সুৰা যাত্ৰা আপোনাৰ হ'ব পাৰে। আৰু বিশেষকৈ ব্যৱসায়িক ক্ষেত্ৰৰ ফালৰ পৰা যাত্ৰা হ'ব আৰু নতুন সুবিধা প্ৰাপ্তিৰো আজি সম্ভাৱনা প্ৰবল আছে। গতিকে হঠাৎ কিবা সা সুবিধা আপুনি দিনটোত আজি পাব পাৰে। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা কিছু একাষৰীয়া কৰি প্ৰেম সম্বন্ধত বেছি গুৰুত্ব দিয়াৰ বাবে অকণমান পঢ়াৰ পৰা দূৰত্ব বাঢ়িব পাৰে। আজি কিবা কথা আপুনি পাহৰিব পাৰে, গতিকে অকণমান পাহৰা শক্তি বৃদ্ধি পাব, নিজক কিছু এক্টিভ কৰি ৰখাটো ভাল হ'ব। আজি ঠগ প্ৰবঞ্চনাৰ পৰাও দূৰত থাকিব, কিয়নো কোনোবা ব্যক্তি আপোনাক ঠগাব পাৰে। গতিকে সকলো কামত আপুনি নিজেই নিজৰ কাম বনবোৰত গুৰুত্ব দিয়াটো ভাল হ'ব। আনৰ ওপৰত সিমান ভৰসা নকৰি নিজে কৰাৰ চেষ্টা কৰি নিশ্চয় বাকী সকলো দিশত শুভ। আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব গোলপীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। মিথুন ৰাশিৰ ব্যক্তিসকলে হয়তো বিগত দিনত কষ্ট আৰু কামৰ বোজা আপোনাৰ অকণমান বৃদ্ধি পাইছিল, আজি কিছু আজৰি সময় আৰু জিৰণি লোৱাৰ সুবিধা লাভ কৰিব। কিন্তু ধনৰ অকণমান অভাৱ যেন অনুভৱ হ'ব পাৰে। আপুনি যিমান ধনৰ প্ৰয়োজন হয় সিমান ধন আপোনাৰ হাতত আজি নাথাকিব পাৰে। কিন্তু আজি আনে আপোনাক প্ৰয়োজনীয় ক্ষেত্ৰত উপদেশ দিয়া দেখা যাব, আনৰ পৰা উপদেশ আজি নিশ্চয় লাভ কৰিব। দিনটোৰ বেছি সময় কোনোবা শিশুৰ সৈতে পাৰ হ'ব, শিশুৱে অকণমান আমনি দিনটোত কৰিব পাৰে। কিন্তু প্ৰেম সম্বন্ধত মধুৰতা আহিব, প্ৰিয়জনৰ সৈতে সম্বন্ধত আজি মধুৰতা আহিব। নিজৰ ক্ষমতাবোৰ আপুনি যিমান বৃদ্ধি কৰিব চেষ্টা কৰে সিমানেই আপোনাৰ দিনটোত নতুন নতুন সুবিধা প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। আজি অৱশ্যে নতুন সুবিধা প্ৰাপ্তিৰ প্ৰবল যোগ দেখা পোৱা গৈছে। কৰ্মক্ষেত্ৰতো অপাৰ সফলতা লাভ হ'ব, গতিকে কৰ্মক্ষেত্ৰত আপোনাৰ আজি মনৰ আশাবোৰ পূৰ্ণ হ'ব, ভাবি থকা কাম বনবোৰো আজি সিদ্ধি হৈ পৰিব। এই ৰাশি ব্যক্তিসকলে অৱশ্যে কিবা কাম বাদ দি নিজৰ মন পচন্দৰ কামত বেছি গুৰুত্ব দি কৰা দেখা যাব, গতিকে কিবা কৰিবলগীয়া কামো হয়তো আধৰুৱা হৈ ৰ'ব পাৰে। আজি ৰাতিপুৱাৰ ভাগত যদি ক'ৰবালৈ যাবলগীয়া থাকে তেনে কামত অকণমান পলম হোৱা দেখা যাব। ৰাতিপুৱা কাম বনবোৰ আপোনাৰ আজি কিছু পলম হ'ব, বাকী সকলো দিশত শুভ। আজি গোটেই দিনটো আপোনাৰ বাবে উৎসৱমুখৰ হৈ থাকিব, গতিকে হাঁহি ধেমালি ফূৰ্তি আনন্দৰ মাজেৰে ঘৰত থাকিলে আপোনাৰ দিনটো অতিবাহিত হ'ব। বাকী শুভ সংখ্যা থাকিব দিনটোৰ বাবে 6 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজিৰ কাম আজিয়ে কৰাৰ চেষ্টা কৰক, কিয়নো আজি কাম আধৰুৱা কৰিলে আপোনাৰ অকণমান সমস্যাই দেখা দিব পাৰে। কিন্তু যিকোনো কথা যিকোনো কাম এওঁলোকে খুব শান্তভাৱে কৰা দেখা যাব, আনে কিবা ক'লে এওঁলোকে বৰ বিশেষ প্ৰত্যুত্তৰ আজি নিদিয়ে, খুব শান্ত প্ৰকৃতিৰ ব্যক্তিত্ব আপোনাৰ ভিতৰত আহিব। কিন্তু কাৰোবাৰ পৰা যদি আপুনি ধন লৈ থৈ দিছিল সেই ধন উভতাই দিবলগীয়া হ'ব পাৰে। আজি দিনটোৰ বেছি সময় আপোনাৰ পৰিয়ালৰ সদস্যসকলৰ সৈতে পাৰ হ'ব, অৰ্থাৎ ঘৰতে পাৰ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি সম্বন্ধীয় ব্যক্তিয়েও আপোনাক কিছু মৰম চেনেহ কৰিব, গতিকে সম্বন্ধীয় ব্যক্তিৰ পৰাও আজি আপুনি কিছু গুৰুত্ব লাভ কৰা দেখা যাব। ব্যৱসায় বাণিজ্যত কাৰোবাৰ সৈতে যদি লগ হৈ ব্যৱসায় কৰে তেতিয়াহ'লে কিন্তু বৰ বিশেষ শুভ নহয়, কিন্তু অকলে ব্যৱসায় কৰা ব্যক্তিসকলৰ বাবে আজি ব্যৱসায় বাণিজ্যত যথেষ্ট লাভৰ যোগ দেখা পোৱা গৈছে। আজি সময়ৰ অপব্যৱহাৰো হ'ব পাৰে, গতিকে যিমান পাৰে সময়ৰ কাম সময়ত কৰা চেষ্টা কৰিব, কিয়নো কিবা কাম আধৰুৱা হৈ যোৱাৰ সম্ভাৱনা আজি যথেষ্ট দেখা গৈছে। আজি বিবাহিতসকলৰ প্ৰিয়জনে অকণমান কিবা কথাত খং ৰাগ আপোনাক কৰিব পাৰে, কিন্তু অন্য সকলো দিশত শুভ। আজি দিনটোত উত্তম ভোজন গ্ৰহণ কৰাৰ আপুনি সৌভাগ্য লাভ কৰিব। বিদ্যাত মনৰ আশাবোৰ
পূৰ্ণ হ'ব, শিক্ষা ক্ষেত্ৰত মনৰ আশা পূৰ্ণ হোৱাৰ সম্ভাৱনা দেখা গৈছে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব বগা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনৰ অকণমান স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব। আজি প্ৰিয়জনৰ ক্ষেত্ৰত স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে, কিন্তু আপোনাৰ আৰ্থিক স্থিতিবোৰ সবল হ'ব। বিগত দিনৰ তুলনাত আজি হাতত ধন টকা পইচাৰ ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা মেনেজ হ'ব। পাৰিবাৰিক ক্ষেত্ৰত আজি উলহ মালহৰ পৰিৱেশ থাকিব। আজি নতুন সম্পত্তি নতুবা নতুন কিবা খবৰ অহাৰ সম্ভাৱনাও প্ৰবল দেখা পোৱা গৈছে। প্ৰেমৰ ক্ষেত্ৰত আজি মনৰ আশাবোৰ পূৰ্ণ হ'ব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি দিনটোত ক'ৰবাত কিবা ভাল সুবিধাও লাভ কৰিব পাৰে। আজি নিজৰ উদ্দেশ্যত উপনীত হ'বলৈ এওঁলোকে কষ্ট আৰু চেষ্টাও অশেষ কৰা দেখা যাব। গতিকে সকলো ক্ষেত্ৰত আপুনি কষ্ট আৰু চেষ্টা আজি কৰিব লাগিব, কিন্তু উদ্দেশ্যত আপুনি নিশ্চয় উপনীত হ'ব পাৰিব। মনৰ আশাবোৰ সকলো ক্ষেত্ৰত আপোনাৰ পূৰণ হ'ব। পৰিয়ালৰ কিবা কাম বনো আপুনি কৰিবলগীয়া হোৱা দেখা যাব। গতিকে পৰিয়ালৰ আপত্তি, পৰিয়ালৰ প্ৰয়োজনীয়তা আপুনি পূৰণ কৰিব লাগিব। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি কাম বনবোৰ অকণমান জটিল হৈ পৰাও দেখা যাব। গতিকে আপুনি কঠিন কামো আজি কৰিব লাগিব। জীৱনসংগীয়ে হঠাৎ কিবা ছাৰপ্ৰাইজ দিব। শিক্ষা ক্ষেত্ৰত এওঁলোকৰ মনোৰঞ্জনৰ সম্ভাৱনা প্ৰবল আছে। গতিকে যিখিনি পঢ়া শুনা কৰিব, ফূৰ্তি আনন্দৰ মাজেৰে পঢ়া শুনা কৰা দেখা যাব। অন্য সকলো দিশত শুভ। আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব গোলপীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। কন্যা ৰাশি। কন্যা ৰাশিৰ ব্যক্তিসকলে আজি প্ৰয়োজনতকৈ বেছি চিন্তা কৰা দেখা যাব। গতিকে অকণমান কমকৈ চিন্তা কৰাৰ চেষ্টা কৰিব, কিন্তু আজি আপুনি ক'ৰবাৰ পৰা ভাল কথা শিকিব পাৰিব। গতিকে ভাল উপদেশ, ভাল কথা জনাৰ শিকাৰ আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। আজি ক'ৰবাত সৰু সুৰা যাত্ৰাও আপোনাৰ হ'ব পাৰে। গতিকে কিবা কাৰণবশতঃ আপুনি যাত্ৰা কৰিব লাগিব। পাৰিবাৰিক ক্ষেত্ৰত ফালৰ পৰাও আজি আনন্দ ফূৰ্তিৰ মাজেৰে দিনটো ঘৰত থাকিলে পাৰ হ'ব। বিগত দিনৰ কিবা কামে অকণমান চিন্তাও আপোনাৰ অকণমান বঢ়াব পাৰে, কিন্তু বন্ধুত্বৰ ক্ষেত্ৰত আজি কোনোবা প্ৰিয় বন্ধু হয়তো আপোনাৰ ওচৰত নাথাকিব পাৰে। সেই বন্ধুগৰাকীৰ অনুপস্থিতি আপুনি অনুভৱ কৰিব। কৰ্মক্ষেত্ৰত কিবা শুভ সংকেত লাভ কৰিব আৰু ভৱিষ্যতৰ কিবা শুভ সংকেত আজি এই কন্যা ৰাশিৰ ব্যক্তিসকলে লাভ কৰা দেখা যাব। আজি নিজৰ বয় বস্তু হয়তো কিবা হেৰাবও পাৰে, গতিকে অকণমান নিজৰ বয় বস্তুসমূহৰ ওপৰত নিজৰ গুৰুত্ব ৰাখিব। খৰচ আপুনি জীৱনসংগীৰ বাবে আজি কৰিব লাগিব। গতিকে যদি বিবাহিত তেতিয়াহ'লে খৰচ আপোনাৰ আজি বৃদ্ধি পাব। বিদ্যাত আনক সহায় কৰাৰ ইচ্ছা যাব। গতিকে পৰোপকাৰৰ যুগ আজি বিদ্যাৰ ক্ষেত্ৰত দেখা গৈছে। বাকী অন্য সকলো দিশত হ'ব। দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব সাত আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। তুলা ৰাশি। তুলা ৰাশিৰ ব্যক্তিসকলে নিজৰ শাৰীৰিক বলাবলৰ সদুপয়োগ কৰাৰ চেষ্টা কৰক। নিশ্চয় আপোনাৰ দিনটো সকলো ক্ষেত্ৰত এক্টিভ হৈ থকা দেখা যাব। জীৱনসংগীৰ সৈতে লগ হৈ ভৱিষ্যতৰ এওঁলোকে পৰিকল্পনা কৰা দেখা যাব। বিশেষকৈ আৰ্থিক পৰিকল্পনা এওঁলোকে আজিৰ পৰা কৰা দেখা যাব। ঘৰৰ কিবা বয় বস্তু, সা সামগ্ৰী আপুনি আজি ক্ৰয় কৰিব লাগিব। কৰ্মক্ষেত্ৰত আপুনি পূৰ্বতে কৰি যি কাম কৰি আছিল সেই কামত আপুনি যিমান সময় লৈছিল আজি কিছু বেছি সময় লগা দেখা যাব। অৰ্থাৎ কৰ্মবোৰ অকণমান কিছু পলমকৈ হ'ব। ছ'চিয়েল মিডিয়াত খুব এক্টিভ হৈ থকা দেখা যাব। বিগত দিনৰ কিবা স্মৃতি আজি ছ'চিয়েল মিডিয়াত এই ৰাশিৰ ব্যক্তিসকলে কিছু স্মৰণ কৰি থকা দেখা যাব। মানসিকভাৱে অৱশ্যে খুব স্পষ্ট হৈ থাকিব। কোনোবা ব্যক্তিয়ে কিবা ক'লে এওঁলোকে সেই কথাৰ প্ৰত্যুত্তৰ দিয়াৰ আজি ব্যক্তিত্ব থাকিব। ব্যৱসায় বাণিজ্যত আজি নতুন ব্যৱসায়ীৰ সৈতে আপোনাৰ যোগাযোগ হ'ব, কিন্তু পুৰণা কামে অকণমান আপোনাক
সন্মুখত হয়তো দোধোৰ মধুৰ ভাৱৰ সৃষ্টি কৰিব পাৰে, কি কৰিব কি নকৰিব এনেধৰণৰ মনোভাৱ পুৰণা কাম বনবোৰে আজি দিব পাৰে। গতিকে পুৰণাবোৰ বাদ দি নতুনত্বৰ বিনে আগবঢ়াৰ চেষ্টা কৰক, নিশ্চয় দিনটো আপোনাৰ শুভ হৈ পৰিব। আজি বিবাহিতসকলৰ বিশেষকৈ প্ৰিয়জনৰ বাবে কিবা ধন সম্পত্তি হওক নতুবা অন্য কিবা ক্ষেত্ৰত খৰচ কৰিবলগীয়া হোৱা দেখা যাব, গতিকে বিবাহিতসকলৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব। আজি কোনোবা জ্যেষ্ঠ ব্যক্তিৰ সৈতে আপোনাৰ নতুনকৈ চিনাকি হ'ব, হয়তো উচ্চ পদস্থ ব্যক্তিৰ সৈতেও আপোনাৰ চিনাকি হোৱাৰ সম্ভাৱনা প্ৰবল আছে। বাকী শুভ সংখ্যাৰ দিনটোৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব বগা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি বিপদত পৰা ব্যক্তিক সহায় কৰা দেখা যাব, নতুবা কিবা কাৰণবশত আপুনি আনক সহায় কৰিব লাগিব। আজি নতুন কামে আপোনাক শুভাৰম্ভ কৰা দেখা যাব, গতিকে দিনটোৰ আৰম্ভণিতে আপোনাৰ কিবা নতুন কামৰ শুভাৰম্ভ হোৱা দেখা যাব। বিগত দিনৰ স্মৃতিবোৰো আপোনাৰ আজি মনত আহিব, গতিকে কিছু বিগত দিনৰ স্মৃতি আৱেগিক কৰি তোলাও দেখা যাব। আজি আপুনি সোনকালে সিদ্ধান্তবোৰ ল'ব লাগিব, গতিকে বৰ বিশেষ ভাবি থকাৰ সময় নাপায়, খুব সোনকালে খৰতকীয়াকৈ আপুনি সিদ্ধান্তবোৰ ল'ব লাগিব। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো মধ্যম দেখা পোৱা গৈছে, আপুনি ধন কিছু আপোনাৰ হাতত আহিব আৰু কিছু ধন খৰচো হ'ব। পুৰণা চিনাকি ব্যক্তিৰ সৈতেও আপোনাৰ আজি লগ পোৱাৰ সম্ভাৱনা দেখা গৈছে, তেনেধৰণৰ ব্যক্তিৰ সৈতে যোগাযোগ হ'ব। প্ৰেমৰ ক্ষেত্ৰত অকণমান খং ৰাগ বাঢ়িব পাৰে, গতিকে প্ৰিয়জনৰ কিবা কথাই আপোনাৰ খং বঢ়াব পাৰে, নতুবা আপোনাকো হয়তো প্ৰিয়জনে খং অকণমান সৰু কথাত কৰিব পাৰে, গতিকে নিজৰ খং ৰাগ কিছু নিয়ন্ত্ৰণ ৰাখিব। কৰ্মক্ষেত্ৰত আপুনি ভাবি থকা কাম বনবোৰত আজি অকণমান পলম হ'ব অৱশ্যে, গতিকে কৰ্মত অকণমান পিছপৰি ৰোৱা দেখা যাব। খেলা ধূলাত বিশেষ অংশগ্ৰহণৰ আজি প্ৰবল সম্ভাৱনা দেখা গৈছে, গতিকে আপুনি খেলা ধূলাত অংশগ্ৰহণ কৰিব লাগিব। জীৱনসংগীৰ বাবে আজি আপোনাৰ খৰচো অকণমান বাঢ়িব। বাকী অৱশ্যে নতুন কামৰ সৃষ্টি হ'ব, গতিকে নতুন কাম বনৰ যদি সন্ধানত আছে তেনে ক্ষেত্ৰৰ ফালৰ পৰা দিনটো এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ বাবে অতি লাভপ্ৰদায়ক। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব নীলা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। ধনুৰাশিৰ ব্যক্তিসকলে দিনটোৰ বেছি সময় আজি আনন্দ আৰু ফূৰ্তি কৰি পাৰ কৰা দেখা যাব, কিন্তু যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰাটো ভাল হ'ব। আজি কিবা ভাল খবৰ প্ৰাপ্তিৰ প্ৰবল সম্ভাৱনা দেখা গৈছে, গতিকে আকস্মিকভাৱে কিবা ভাল খবৰ আজি দিনটোত এই ৰাশিৰ ব্যক্তিসকলে লাভ কৰিব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত আজি কিবা শুভ সংবাদ আহিব। দিনটো প্ৰেম সম্বন্ধৰ ফালৰ পৰাও খুব সুন্দৰভাৱে পাৰ হ'ব। বিগত দিনৰ স্মৃতিবোৰো আজি আপোনাৰ মনলৈ আহিব। আজি কিন্তু এই ৰাশিৰ ব্যক্তিসকলে কাম বন কৰিবলৈ বৰ বিশেষ ইচ্ছা নকৰে, মনত অকণমান এলাহ ভাৱ বাঢ়িব পাৰে, কিন্তু ঘৰৰ কোনোবা ব্যক্তি যদি দূৰ সম্বন্ধীয় ব্যক্তি আঁতৰত থাকে তেতিয়াহ'লে আপোনাৰ সেই ব্যক্তিগৰাকীয়ে কিছু উপকাৰ কৰিব পাৰে, কিবা কথাৰে নতুবা কামেৰে উপকাৰ কৰা দেখা যাব। জীৱনসংগীৰ সৈতেও সম্বন্ধত মধুৰতা আহিব, কিন্তু নতুন বস্ত্ৰ প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, গতিকে হয়তো ক'ৰবাৰ পৰা নতুন কাপোৰ কানি আপুনি লাভ কৰিব পাৰে। বিদ্যাত আজি পুৰণা বিষয় পুনৰ অধ্যয়ন কৰিব লাগিব, গতিকে একেটা বিষয় দুবাৰ তিনিবাৰ অধ্যয়ন কৰিবলগীয়া হোৱা দেখা যাব এই ৰাশিৰ যিসকল বিদ্যাৰ্থী আছে। আজি মনত হয়তো মাজে সময়ে নিৰাশ ভাৱৰ উদ্ভৱ হ'ব পাৰে, কি কৰি আছোঁ কি কৰি থকা নাই এনেধৰণৰ চিন্তাই অকণমান মনত নিৰাশ ভাৱৰ সৃষ্টি কৰিব পাৰে। বাকী সকলো দিশত শুভ। আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব সেউজীয়া। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলে কিবা কাম নকৰিম বুলি ভাবিও আজি আপুনি কৰিব লাগিব, কিন্তু নিজক নিয়ন্ত্ৰণ ৰাখিব। খং ৰাগৰ পৰিমাণো আজি আকস্মিকভাৱে বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে।
যিকোনো প্ৰতিক্ৰিয়া আপুনি সোনকালে নকৰাটোৱে ভাল হ'ব। গতিকে অকণমান লাহে ধীৰে চাই চিতি আপুনি আনৰ কথাৰ প্ৰত্যুত্তৰ নতুবা কামৰ প্ৰত্যুত্তৰ দিয়াটো ভাল হ'ব, নহ'লে হয়তো খেলি মেলি আহিব পাৰে। ধন লাভৰো প্ৰবল সম্ভাৱনা আছে, গতিকে আপোনাৰ ধন প্ৰাপ্তিত আজি শুভ ফল আপুনি নিশ্চয় লাভ কৰিব। পুৰণা বন্ধুক লগ পোৱাৰ আজি সম্ভাৱনা দেখা পোৱা গৈছে। সন্ধিয়াৰ সময়খিনিত প্ৰিয়জনক আপোনাৰ আজি লগ পাব। আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰো আপুনি সৌভাগ্য লাভ কৰিব। কিন্তু আপুনি কৰা কঠোৰ পৰিশ্ৰমৰ ফলাফল আজি দিনটোতে লাভ কৰিব। গতিকে যদি কষ্ট আৰু চেষ্টা কৰে, সেই কষ্ট আৰু চেষ্টাৰ ফলাফলবোৰ আপুনি দিনটোৰ ভিতৰতে নিশ্চয় লাভ কৰিব। ছাত্ৰ ছাত্ৰীসকলে আজি পঢ়া শুনাত কমকৈ মন দিয়া দেখা যাব, গতিকে পঢ়িবলৈ বৰ বিশেষ মন নাথাকিব, বেলেগ চিন্তাই অকণমান মনত চঞ্চলতা আনিব। আজি বিশেষকৈ বন্ধুত্বৰ সৈতে বেছি সম্পৰ্ক ৰখাৰ বাবে পঢ়াৰ পৰা দূৰত্ব বৃদ্ধি পোৱা দেখা যাব। আজি সংযমী মনোভাৱ বাঢ়িব, গতিকে খৰচ পাতি বৰ বিশেষ এওঁলোকে সিমান নকৰে, ধন টকা পইচাৰ সঞ্চয় কৰাৰ ইচ্ছা যাব। বাকী অন্য সকলো দিশত শুভ। আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব আকাশী। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব। আপুনি কিবা নহয় কিবা ক্ষেত্ৰত প্ৰয়োজনতকৈ বেছি ব্যস্ত থাকিব লাগিব। প্ৰেমত কিন্তু আপোনাৰ আনন্দৰ যুগ আজি প্ৰবল দেখা পোৱা গৈছে। আজি আপুনি যি কথা কয় সেই কথাবোৰ সকলোৱে সোনকালে বিশ্বাস কৰি লোৱা দেখা যাব, আনক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। মান সন্মান প্ৰাপ্তিৰো আজি প্ৰবল যুগ দেখা পোৱা গৈছে। এই ৰাশিৰ ব্যক্তিসকলৰ নতুন নতুন প্ৰতিভাবোৰ আজি বৃদ্ধি পাব, গতিকে আনে কৰিব নোৱাৰা কাম, অসাধাৰণ কাম বনবোৰো এই কুম্ভ ৰাশিৰ ব্যক্তিসকলে আজি কৰি দেখুওৱা দেখা যাব। কিন্তু পৰিয়ালৰ দায়িত্ব অকণমান বাঢ়িব, আপুনি আজি পৰিয়ালৰ দায়িত্ব ল'ব লাগিব। কিন্তু কিবা কথা পাহৰাও দেখা যাব, আপুনি যদি পাহৰে তেতিয়াহ'লে কিন্তু কোনোবা ব্যক্তিয়ে খং কৰিব পাৰে, বিশেষকৈ পৰিয়ালৰ ব্যক্তিয়ে আপোনাক খং কৰা দেখা যাব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও কিন্তু দিনটো আপোনাৰ বাবে খুব ৰোমান্টিক দেখা গৈছে। কৰ্মক্ষেত্ৰত খুব শাৰীৰিক বলাবলো আপোনাৰ থাকিব, গতিকে এলাহভাৱ বৰ বিশেষ আজি নাথাকে। এই ৰাশিৰ ব্যক্তিসকলে কি কৰিব সেই পৰিকল্পনা পূৰ্বৰ পৰাই কৰি থকা দেখা যাব, গতিকে ৰাতিপুৱাৰ ভাগতে এওঁলোকে পৰিকল্পনা কৰি কাম বনবোৰ আগুৱাই নিয়া দেখা যাব। আজি প্ৰতিযোগিতামূলক যদি কিবা প্ৰস্তুতি কৰি আছে, পৰীক্ষাৰে হওক নতুবা যিকোনো ইণ্টাৰভিউৰে আপুনি প্ৰস্তুতি কৰি আছে, সেই ক্ষেত্ৰত আপোনাৰ বিশেষ আজি মন বহিব আৰু অকণমান আগবাঢ়ি যাবলৈ আপোনাৰ ইচ্ছা থাকিব। কিন্তু ঘূৰা ফুৰাও কৰা দেখা যাব সন্ধিয়াৰ সময়ত। সন্ধিয়াৰ সময়খিনি বিশেষকৈ দিনটোৰ উত্তৰাৰ্ধত তেওঁলোকে ক'ৰবাত ফুৰিব যাবলগীয়াও হ'ব পাৰে। বাকী অন্য সকলো দিশত শুভ। দিনটোৰ বাবে শুভ সংখ্যা থাকিব 6 আৰু শুভ ৰং হ'ব গেৰুৱা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব। একেবাৰে শেষত মীনৰাশিলৈ আছোঁ। মীনৰাশিৰ ব্যক্তিসকলে আজি দীঘলীয়া যাত্ৰা কৰিবলগীয়া হোৱা দেখা যাব। অৱশ্যে যাত্ৰাই কিছু স্বাস্থ্যত দুৰ্বলতা আনিব পাৰে, গতিকে যত্ন ৰাখিব। দিনটো আপোনাৰ ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, গতিকে কাম মনৰ বোজা বৃদ্ধি পোৱাৰ বাবে অকণমান ভাগৰ কিছু বাঢ়িব পাৰে। কিন্তু আপুনি ধন উপাৰ্জন কৰাৰ নতুন নতুন পথ বিচাৰি পাব, নতুন পথে আপোনাৰ হাতলৈ ধন আগমন হোৱা দেখা যাব। ঘৰৰ কিবা প্ৰয়োজনীয় সা সামগ্ৰী আপুনি ক্ৰয় কৰিব লাগিব। এই ৰাশিৰ ব্যক্তিসকলে যি ভাবি আছে সেই ভাবি থকা কাম নতুবা কথাবোৰ আজি সিদ্ধি হোৱাৰ দিশে অগ্ৰসৰ হ'ব, গতিকে কম দিনৰ ভিতৰত আপোনাৰ মনৰ আশাবোৰ পূৰণ হ'ব। কিন্তু মানসিকভাৱেও আজি প্ৰেম সম্বন্ধত কিছু সুখী হৈ থকা দেখা যাব। প্ৰিয়জনে অকণমান আপোনাৰ খৰচ অৱশ্যে আজি বঢ়াব পাৰে, গতিকে গুৰুত্ব ৰাখিব। আজি সংগীতত সুনাম অৰ্জনৰ বিশেষ যোগ দেখা গৈছে, গতিকে নৃত্য গীত সংগীত কালচাৰেল ক্ষেত্ৰত আপোনাৰ সুনাম অৰ্জনৰ প্ৰবল যোগ দেখা পোৱা গৈছে। ইয়াৰ উপৰিও সফলতা প্ৰাপ্তিৰ আপুনি খুব ওচৰ চাপি গৈ আছে, গতিকে আজিও চেষ্টা কষ্ট আপুনি কৰি থাকক, নিশ্চয় অনাগত দিনত কম দিনৰ ভিতৰত আপোনাৰ সফলতা লাভ হ'ব। আজৰি সময় বৰ বিশেষ আজি নাথাকিব, গতিকে কিবা নহয় কিবা কামত আপুনি ব্যস্তই
থাকিব পাৰিব। আজি বিদ্যাৰ্থীসকলৰ কিছু নতুন বিষয়ত ৰুচি অকণমান বাঢ়িব, পুৰণা বিষয়ত তেওঁলোকে নতুন নতুন বিষয় নতুন নতুন কিতাপ অধ্যয়ন কৰিব বিচৰা দেখা যাব, বাকী সকলো দিশত শুভ। দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি 3 আৰু শুভ ৰং হ'ব কমলা। লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।